নগাঁওত মোবাইল চুরৰ মৰহা, চুৰক মোকলাবলৈ অহা তিনি মহিলাৰ ট্ৰাক, আৰক্ষীক আক্ৰমণ কৰি তিনি মহিলাই আৰক্ষী চকীৰ পৰা মোকলাই নিলে মোবাইল চুৰক। তিনি ফালৰ পৰা তিনিগৰাকী মহিলাই আক্ৰমণ কৰা ঘটনাৰ বৰ্ণনা কৰিলে ভুক্তভোগী মহিলা আৰক্ষী জোৱানে। ফ্লিপকাৰ্টৰ পৰা মানে মানুহ জিতি বোলা ল'ৰা এটাই মোবাইল চুৰ কৰিছিলে। তাৰপিছত কৰাৰ পিছত সিহঁতে ল'ৰাটো ইয়ালৈ থানালৈ লৈ আহে। লৈ আহোঁতে তাৰ লগতে অহা তিনিজনী মাইকী মানুহ আহি পেলাই মানে অশ্লীল ভাষা কৈ বহুত ইয়াতে হুলস্থুল কৰি আছে। ল'ৰাটো কিবা চুৰ নহয় হেন তেন এনেকৈ কয়। তাৰপিছত ছাৰকো বেয়া বেয়াকৈ কৈ আছে। তাৰপিছত সিহঁতে মানে ভিডিঅ' কৰিছে নিজে। তেতিয়া মই যেতিয়া মোবাইলটো অঁতৰাবলৈ আহিছোঁ কিয় ভিডিঅ' কৰিছে বুলি, সিহঁতে তেতিয়া মোক বেগত মানে তিনিজনী আছিলে ন, এজনী মই মোবাইলটো অঁতৰাবলৈ ধৰোঁতে মানে ইফালৰ পৰা এজনীয়ে বেগৰ পৰা কিবা জোঙা কিবা উলিয়াই পেলাই মোক উঠত খোজ মাৰি দিছে, আৰু এজনীয়ে আকৌ আহি পেলাই কামোৰ মাৰি দিছে, হাততে কামুৰিছে, মাৰপিটো কৰিছে। নগাঁৱৰ ডিব্ৰুগড়ত থকা নগদামৰ পৰা এটা মোবাইল চুৰি কৰিছিল মানৱজ্যোতি হাজৰিকা। চি চি টিভিত চুৰি কাৰ্যৰ দৃশ্য জল জল পট পটকৈ দেখাৰ পাছতে কৰ্মচাৰীয়ে আবদ্ধ কৰি গুদামতে বহুৱাই থৈছিল মোবাইল চুৰক। তেতিয়াই ৰণচন্দী মূৰ্তি ধৰি গুদামত সোমাল তিনিগৰাকী মহিলা। অশ্লীল মাত মাতি গুদাম লণ্ড ভণ্ড কৰিলে মহিলা কেইগৰাকীয়ে। তেতিয়াই ঘটনাস্থলীত উপস্থিত হৈ নগাঁৱৰ ইটাচালী আৰক্ষীয়ে মানৱজ্যোতিক আটক কৰি নিয়ন্ত্ৰণ কৰিলে পৰিস্থিতি। যোৱা 29 তাৰিখে এটা মোবাইল চুৰি হয়, তো আমি ফুটেজ ইনভেষ্টিগেশ্যন কৰোঁ। ফুটেজ ইনভেষ্টিগেশ্যনত ধৰা পৰে ল'ৰাটো, তো তাক আমি সুন্দৰভাৱে আজি সোধোঁ যে বাবা তুমি যদি মোবাইলটো চুৰ কৰিছা কাইণ্ডলি পইচাটো ৰিটাৰ্ণ কৰি দিয়া, এইটো বহুত বেয়া কথা। বিং এন আছামিজ বয়, অসমীয়া ল'ৰা হয়, নিজৰ কেৰিয়াৰটো দাগ নলগাবা। আমি ভালকৈ ক'লোঁ তাক, কৈ মেলি তাক বহিব ক'লোঁ, কিন্তু সি কোনো ধৰণৰ একচেপ্টেঞ্চ নকৰে। কিন্তু ইতিমধ্যে সি আপোনাৰ যি ৰিলেটিভছ মহিলাগৰাকীয়ে যি বাইদেউগৰাকীয়ে ইনফৰ্ম কৰি গৈছে, তেখেতসকলক আহে তিনিগৰাকী জবৰদস্তি মানে ফৰ্চফুলি এণ্টাৰ কৰে। ভিতৰত এণ্টাৰ কৰি মোৰ ছিকিউৰিটি শৰ্মা আছে, শৰ্মাক দুটা থাপৰ মাৰে। তাৰপিছত আপোনাৰ মোৰ লগতো বেয়া বিহেভ কৰে। গোটেই আমাৰ তাত যিমান ল'ৰা আছে অশ্লীল ভাষা এনেকুৱা ভাষাটো মই কেতিয়াও শুনা নাই মানে এজনী মহিলাৰ ক্ষেত্ৰত। মোবাইল চুৰ মানৱজ্যোতি হাজৰিকাৰ পাছে পাছে ইটাচালী আৰক্ষী চকী পালেহি মহিলা তিনিগৰাকী। আৰক্ষী চকীৰ দায়িত্বত থকা ৰীণা বাছা নামৰ মহিলা জোৱানগৰাকীক মাৰধৰ কৰি মহিলা কেইগৰাকীয়ে মোকলাই নিলে মোবাইল চুৰ মানৱজ্যোতি। চহৰৰ মাজমজিয়াত থকা ইটাচালী আৰক্ষী চকীত তিনিগৰাকী মহিলাই আৰক্ষীক মাৰধৰ কৰি মোকলাই নিয়া চুৰ ধৰিবলৈ অভিযান আৰম্ভ কৰিছে নগাঁও আৰক্ষীয়ে। নগাঁৱৰ পৰা দিলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।